Hey guys, welcome back to my channel. Makha korisu apnalok hokolu bhale ase moro bhal aru eya hoise ratipuar scene ratipua 5ta bajat beta uthile aru hi utha logalok bahirat loi jabo lage tak phura bole aru heya deutake ulbai loi goise ala phuri bole moi man matisu tak hi nahe bhitor loi eneke hoda etue routine hoy ratipua deutake ala phura bole jae tar pasote tar din tu start hoy aru so video tu sai thakibo agoloike এইটো ভিডিও একচুয়ালি তার 8 মান্থ মানৰ হয় তাক ফার্স্ট টাইম মই ওয়াকৰ দি দিছিল আৰু হি খুজ নাকাৰে হি ইমান বদমাছ হয় হি একে জায়গাতে বহি থাকে বহি পেনে হেবু বজাই থাকে কিবা কিবি আছে যে স্পিচ কৰা টিপি টিপি বজাই থাকে আৰু হি জায়গাৰ পৰা নিহিলে মানটো তাতে ৰখি থাকে আৰু খুব সিউৰিছৈ কানে তাৰপিছত তাক সলাই ৰুফিব লাগে নহলে কুছত লব লাগে হেবুৰ দুষ্টামি কৰি আছে হি Mam, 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 এইটো ভিডিও একচুয়ালি অলপ আগৰ হয় হি 6 মান্থ মানৰ আছিল তেতিয়া আৰু হি ৰোল কৰিবলৈ অলপ দেৰিকে শিকিছে সমা মানতে পুৰা ভালকে ৰোল কৰিব পৰা হৈ গ'ল আৰু হি গুটি বিছনাখন ঘূৰি থাকে আৰু এতিয়া হে নতুন নতুনকে পৰা হৈছে যে এখানে দিনটো হেব্ৰে কৰি থাকে হি দিগল পেনটো হাপেন হ'ব চাও আৰে যে যে ভাল লাগিছে নেকি এনেকে দিয়ে বাবু He pura hahi ase dekhisene moi tetia mane mukhot face pack logai asilu aru jetiai face pack lagao he mane phorti pae mu mukhon dekhi ki na janu lukor lase bhoy khai hi eko hahe ete he hi mu mukhon sai sai hahi ase shonu man dekhi onu man ori sila eba sa mamon sa mamon দেখিছেনে কি কৰিবলগীয়া হৈছে লৰাক এ বান্ধি থৈ দিছো এনেকে গামোচাখন দি কাৰণ হি তল আকফলা বেণ্ড হৈ পেনে এই বুগুটি এবু খাই থাকে স্পিচবোৰ গুটি এবু খাই থাকে যে আকফলা থকা এবোৰ বাটনবোৰ হেতুৰ কাৰণে এনেকে বান্ধি দিছো আৰু অকণমান খোজ কাঢ়াব দো নাই ভুলতো খোজ নাকাঢ়ে হি মানে My flash to Zalai lose a phone or video corribola headrogan he and again Muksu Hector Milias. Bola, Kuska, Kuska, oh, Bola, Bola,
জান এখন বিছনা নহয় এখন পকা হয় গম পাইছা নাই দুপাবা ভৰিত বিছনা নহয় ন এখন পকা হয় ভৰিত দুপাবা নাই বাবা নমু নমু নাম নাম না আইতা নিচা বুজোৱা আইতাই কেনেকে বুজায় মই মন মই মানে হেবেন মাৰিছে দেই বাবা কত লগাই দা হেডাল মুখত নহয় কত পিন্ধাই কত পিন্ধাই এডাল দেখাই দিয়াচোন কত পিন্ধাই দেখাই দিয়া কত কেনেকে পিন্ধাই বাবা বাবা পাইছে দেই অঁ অঁ হৈছে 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 অঁ অঁ এয়া দেখিছেনে ল'ৰাটো ইমান ভয় কি ক'ম মানে এতিয়া সেই তাক মই অকণমান দেৰিৰ কাৰণে এৰি থৈ বেলকনিলৈ গৈছিলোঁ তাৰপিছত দেখিছোঁ ইমানেই চিঞৰি চিঞৰি কান্দি আছে মই মনে মনে ভিডিঅ' কৰি আছোঁ সি এবাৰ কান্দে এবাৰ টিভিলৈ চায় তাৰপাছত বহুত বেছি কান্দিব ল'লে সেইটো কাৰণে গুচি গ'লোঁ আৰু